প্রকৃতির অপরূপ সৌন্দর্য যদি উপভোগ করব বিচাৰে আৰু উৎকট গৰমৰ পৰা ৰক্ষা পাব বিচাৰে তেনেহলে আপোনালোক গেলেকীৰ সংৰক্ষিত বনাঞ্চললৈ আহিব পাৰে। শিৱসাগৰ জিলাৰ গেলেকীৰ সংৰক্ষিত বনাঞ্চল বৰ্তমান সময়ত অতি সুন্দৰ হৈ উঠিছে আৰু এই বনাঞ্চলে সকলোকে আকৰ্ষিত কৰিছে। প্ৰায় 1000ৰো অধিক ভিন্ন ফল মূলৰ গছ গছনি এই সংৰক্ষিত বনাঞ্চলত ৰোপণ কৰা হৈছে। আমাৰ শিৱসাগৰৰ গেলেকী সংৰক্ষিত বনাঞ্চল কমলাবাৰী কথা কৈছো, ইয়ালৈ যদি আহে আপুনি ইমানেই গছ গছনিৰে ভৰপূৰ এই ঠাইডোখৰত আপুনি কিন্তু ইয়াত শান্তি পাব। এই উৎকট গৰমৰ মাজতো ভিন্ন প্ৰকাৰৰ গছ গছনিৰ মাজত ফল মূলৰ মাজত আপুনি কিন্তু এক নান্দনিক দৃশ্যৰ মাজত জীৱনটো জীয়াব পাৰিব। যদি ইয়ালৈ আহে অলপ হ'লেও সময় উলিয়াই, উৎকট গৰমেও আপোনাক চুই যাব নোৱাৰে। এইখনেই হৈছে গেলেকী সংৰক্ষিত বনাঞ্চল। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ বিশেষভাৱে অৰণ্যম ক্ষেত্ৰ হৈ পৰিছে গেলেকী সংৰক্ষিত বনাঞ্চল। বৰ্তমান সময়ত গোলকীয় উষ্ণতা যিদৰে বৃদ্ধি পাইছে তাৰ ফলশ্ৰুতিত মানৱ জাতিয়ে ভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে আৰু এই সমস্যাৰ মুখামুখি হ'ব পৰাকৈ প্ৰত্যাহ্বান জনাব পৰাকৈ প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষা কৰিবৰ বাবে গেলেকী সংৰক্ষিত বনাঞ্চলেও বিভিন্ন সময়ত ব্যতিক্ৰমী পন্থা অৱলম্বন কৰি গছ গছনি ৰোপণ কৰা, গছ গছনি লালন পালন কৰা ইত্যাদি কাম কৰি অহা দেখিবলৈ পোৱা গৈছে। অসমৰ লগতে দেশ বিদেশৰ ভিন্ন পৰ্যটককো আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে গেলেকী সংৰক্ষিত বনাঞ্চলে। গেলেকী সংৰক্ষিত বনাঞ্চলৰে অন্য এটা চিনাকি নাম হৈছে কমলাবাৰী। অসমৰ ভিন্ন প্ৰান্তৰ পৰা কমলাবাৰীলৈ মানুহৰ সমাগম হোৱা পৰিলক্ষিত হয়। বিশেষকৈ বছৰটোৰ শেষৰ দিন আৰু বছৰটোৰ প্ৰথম দিন, এই দিনকেইটাত কমলাবাৰীত অগণন মানুহৰ সমাহাৰ হোৱা পৰিলক্ষিত হয়। আৰু মই আপোনাৰ আমাৰ আঠখেল গেলেকী, আমাৰ সামাজিক বনানীকৰণ 1992 চনত প্ৰতিষ্ঠা হৈছিলে আৰু মই তেতিয়াৰ পৰাই ই ছ'চিয়েল ফৰ্চৰ প্ৰেছ ডিপাৰ্টমেণ্টৰ লগত এইবোৰ আমাৰ গছপুলি সংৰক্ষণ কৰা, ৰোৱা আৰু দেখভাল কৰা। তাৰপাছতে আমি ফিছ পিয়লৈ আমি 2007 চনত আহিলোঁ। 2007 চনৰ পৰা 2019ত এই থিয়েটাৰলৈ দিলে, এতিয়া আমি থিয়েটাৰত আছোঁ। এতিয়া ইয়াত আছে গেলেকী সংৰক্ষিত বনাঞ্চলত। ইয়াত কেনেকুৱা লাগে থাকি আপোনাৰ দিনটো? ভালেই লাগে, ভাল লাগে। এতিয়া ধৰক আমাৰ বহুত ভাল লাগে, ইয়াত গছ আছে, গছ প্ৰকৃতিৰ লগতে চৰাই চিৰিকটি আৰু ধৰক কেতিয়াবা জীৱ জন্তু ওলায় আৰু আমাৰ ৰাইজো আহে কঁঠাল আছে, লেটেকু আছে, তাৰপৰা আপুনি হেৰি আপোনাৰ তেতেলি আছে, ভিন্ন প্ৰকাৰৰ আছে, বিভিন্ন প্ৰকাৰ 1000 স্পেচি আছে। এইটো এৰিয়া আপোনাৰ 2 হেক্টাৰ 5 পইণ্ট মানে আমাৰ এইটো এৰিয়া, এইটো এৰিয়া, বাকী গোটেইটো বহুত ডাঙৰ, গোটেইটো আপোনাৰ 3000 হেক্টাৰমান হ'ব। গৰমৰ দিনকেইটাত ইয়াত থাকিবলৈ ভাল, ভালেই ভালেই।